হেল্ল, আজি মই ক'ম খুব কম দামত এপা খুব ইউজফুল ভেলু ফৰ মানি গেজেট এটাৰ বিষয়ে। এইটো হৈছে COB ৰিচাৰ্জেবল কী চেইন মিনি ফ্লেশ লাইট, যাৰ দাম মাত্ৰ 133 rupees। লাইটটো ফাঁচি লগাই থোৱা শ্বৰ্টটো চালে এতিয়া হওক লাইটটোৰ বিষয়ে অলপ জানি লওঁ। লাইটটো যিহেতু ৰিচাৰ্জেবল হয়, চ' ইয়াতে টাইপ চি পৰ্ট এটা আছে, এডাল টাইপ চি কেবুলো দিছে লগত। এইটো বেটাৰী আছে আপোনাৰ 500 mAh বেটাৰী হয়। এইটো তিনিটা লাইটিং মুড আছে, এটা হাই মুড, এটা ল' মুড আৰু এটা ফ্লিকাৰ মুড। যিহেতু এইটো কিচেন লাইট হয় আৰু খুব লাইট ৱেইট হয়, সেইবাবে চাবিত ধুনীয়াকৈ লাইটটো লগাই ল'ব পাৰি। লাগি গ'ল চাবিত, এইটো এটা এক্সট্ৰা শ্বৰ্ট। আৰু এইটো মেইন বস্তু, এইটো হৈছে বটল অপেনাৰ। এইটো বিয়াৰৰ বটল, আমুল কুলৰ বটল, যি ইচ্ছা আৰু মানে যেনেকুৱা বটল খুলিব পাৰি। আৰু এইটো হৈছে এইটো ষ্টেণ্ড, তো লাইটটো থিয় কৰাই থ'ব পাৰি, এনেকৈ ধুনীয়াকৈ জ্বলাই দিলে ধৰি থাকিব দৰকাৰ নাই, থিয় কৰাই থ'লে। তাৰপাছত যোনটো বডি আছে ন, বডিটো বহুত ধুনীয়া মেটেলিক বডি হয়, খুবেই লাইট ৱেইট হয়, হাতত আহি গৈছে, ধুনীয়া ছফ্ট। আৰু পিছফালে দ্য বেষ্ট পাৰ্ট, পিছফালে এইটোত আছে মেগনেট, লাগি গ'ল ধুনীয়াকৈ। তাৰপিছত মই বাইকত লগাই চালোঁ, বাইকত লগাই আগফালে লগাই চালোঁ, লাইটটো জ্বলাই লগাই চালোঁ। একচুৱেলি মই দুটা অৰ্ডাৰ দিছিলোঁ, চ' দুফালে মই দুটা লগাই চাইছোঁ, খুবেই ধুনীয়া পোহৰ, মানে মোৰ গেৰেজটো একদম আন্ধাৰ হৈ থাকে, তাত ধুনীয়া পোহৰ দিছে। তাৰপিছত মই ভাবিলোঁ কেতিয়াবা যদি মোৰ বাইকৰ হেডলাইট ফিউজ যায়, তো এইকেইটা লাইটেদি মই ঘৰ আহি পাম নে নাই। মই ধুনীয়াকৈ দুফালে দুটা লগাই চাইছোঁ, এণ্ড দেন এইটো চাওক, খুবেই ধুনীয়া পোহৰ। পিছফালে মোৰ ডালমিয়া, আম্বুজা চব ওলাই গৈছে। এতিয়া ইমান ধুনীয়া এই ভেলু ফৰ মানি লাইটটো মই লৈছোঁ ক'ৰ পৰা? এই লাইটটো মই লৈছোঁ এমেজনৰ পৰা, খুবেই কম দাম, 133 rupees লাইটটো মই পাই গৈছোঁ। আৰু ডেলিভাৰী আহোঁতে মোটামুটি মোৰ এসপ্তাহমান লাগি গৈছে। লাইটটো যিহেতু চাৰ্জেবল হয়, তো এইটো চাৰ্জ দিলে আপোনাৰ ৰেড লাইট মানে চাৰ্জ হৈ আছে, এণ্ড গ্ৰীণ লাইট মানে চাৰ্জ কমপ্লিট। আৰু লাইটটো আপোনালোকে ইউজ কৰিব পাৰে চাইক্লিং, নাইট ৰিপেয়াৰিং, কেম্পিং, নাইট ফিছিং, বাৰ্বিকিউ আৰু ইমাৰ্জেঞ্চি। লাইটটো আপোনালোকে পাৰ্চেজ কৰিব পাৰে, ডিছক্ৰিপশ্যনত মই লিংকটো দি দিছোঁ। আৰু এই লাইটটো নেক্সট ভিডিঅ'ত, মোৰ নেক্সট কেম্পিঙত কেনেকৈ মই ইউজ কৰোঁ সেইটো মই নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখুৱাই আছোঁ। তো চাই থাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।